Hello everyone, Osidor Kitchen lo apnalok swagatam janaisu. Aji moi apnalokoloi suji eta teni sadharon recipe loi ahilu aru apnaloke prothom pra hekoleke sai thakibo moi keneko ei suji recipe tu banaisu. Ahok eta ami deri nokori video tu majoloi jao. Moi ei suji nimokhia pithatur babe loi loisu. Suji ebati aru efale ase bilahi moi mihimiko kati loisu yar 3 চামুচ aru efale ase capsicum moi 3 চামুচ kati loisu mihimikoi. আৰু এফালে আছে গাজৰো মই মিহিমিকৈ কাটি লৈছো আৰু 3 চামুচে হ'ব আৰু এফালে আছে দৈ দেখিছে দৈ বাটি লৈ লৈছো দৈ অপচনেল হয় আপোনালোকে দিও কলো পাৰিব নিদিও কলো পাৰিব আৰু এফালে আছে ৰিফাইন মই নিজৰ জুখমতে দিম আপোনালোকে চাই থাকিব প্ৰথমৰ পৰা এখলৈকে গম পাব তেতিয়া মই কেনেকৈ দিছো এফালে লৈ লৈছো ধনিয়া মই মিহিকৈ কাটি লৈছো আৰু এফালে আছে আদা এচামুচমান হ'ব এও মই মিহিকৈ কাটি লৈছো দেখিছে আৰু এফালে আছে এচামুচ নিমখ আৰু এফালে আছে বেকিং নিমখখিনি মই নিজৰ জুখমতে দিম মইনো এতিয়া এই পিঠাবিধ কেনেকৈ বনাও আপোনালোকে চাই থাকিব মই গুটেখিনি মিহলাবৰ বাবে এটা বাউল লৈ ললো এতিয়া প্ৰথমতে দি দিছো সুজিখিনি এতিয়া দি দিছো বিলাহীখিনি এতিয়া দি দিছো গাজৰখিনি এতিয়া দিছো ক্যাপসিকাম এটা দি দিছো দৈ লগতে দি দিছো ধনিয়া এটা দি দিছো আদা দিছো নিমখ এটা গুটেখিনি ভালদৰে মিহলাই দিম ইচ্ছা কৰিলে আপোনালোকে ইয়াত জলকীয়াও দিব পাৰিব মই নাই দিয়া ভালদৰে মিহলি কৰি ল'ব আৰু অকনমান পাতল কৰিবলৈ হলে ইয়াত পানী দিব লাগিব এটা সুজি ডোটো পাতলিয়া কৰিবলৈ অকনমান পানী দি দিম মই আৰু পানীখিনি লাহে লাহে কৰি দিব ঠিক আছে এটো আমি এই পিঠাবিধ আমি ৰাতিপুৱা ব্ৰেকফাষ্টত খাব পাৰো খুব ভাল হয় খাবলৈ আৰু হেলদি একেবাৰে হেলদি হয় এই পিঠাবিধ লৰাচলিয়ে ভেজিটেবল বিলাক নাখালে এনেদৰে বনাই দিব পাৰিব এখিনি মই এতিয়া 10 মিনিটৰ কাৰণে ঢাকি থৈ দিম আৰু তেতিয়ালৈকে সুজিখিনি আৰু ফুলিব এতিয়া মই এখিনি 10 মিনিটৰ কাৰণে ঢাকি থৈ দিছো 10 মিনিট হৈ গ'ল এতিয়া মই এখিনি বনাম গয়খিনি ভালদৰে মিহলাই ল'ব আকৌ এবাৰ এতিয়া মই এখিনি বনাম এতিয়া মই পেন এখন পাতি ললো তেল মই বেছিকৈ নিদু এনেদৰে অকনমান ব্ৰাছেৰে মোহাৰি দিম আৰু আপোনালোকে ব্ৰাছে নকৰিলো কটন বা টিস্যু পেপাৰ দি মোহাৰি ল'ব পাৰিব অকনমান তেল এতিয়া মই এখন গোল সৰু হেতাৰে দি গৈছো সাইডতে অকনমান ৰিফাইন দি দিব পাৰিব কমকৈ দি দিব মই একেবাৰে মধ্যমীয়া জুইত ৰাখিছো এয়া দেখিছে অকনমান ওপৰ ফালে হিজি আহিছে অকনমান সময় ঢাকনেৰে ঢাকি দিছো এয়া দেখিছে পিঠাটো এতিয়া লুটিয়াব হৈ গ'ল এয়া হৈ গ'ল এটো এয়া দেখিছে পিঠাবিধ মধ্যমীয়া জুইত বনাব এতিয়া মই এইটো নমাই দিছো দেখিছে এতিয়া মই বাকিবোৰ পিঠাও এনেদৰে বনাই যাম
আপোনালোকৰ আগত মোৰ সুজি পিঠা ৰেডি আপোনালোকে বনাব যদি আগত বনোৱা নাই দেখিছে মই এফালে ইয়াৰ লগত খাবৰ কাৰণে টমেটো সস আৰু বাটাৰ দি দিছোঁ আৰু গৰমে গৰমে আপোনালোকে বাটাৰ দি খাব আৰু বেলেগ চাটনিৰ লগতো খাবলৈ খুব সোৱাদ হয় এফালে কণীত মই এনে অকণমান পৰিৱেশন কৰি দিলোঁ দেখিছে আপোনালোকে খাব ৰাতিপুৱা ব্ৰেকফাষ্টত খাবলৈ খুব সোৱাদ হয় আৰু যিকোনো চাটনিৰ লগতো খাব পাৰিব এই পিঠাবিধ এয়া কেনেকুৱা পালে মোৰ ভিডিঅ'টো চাই জনাবলৈ নাপাহৰিব আৰু নতুন কোনোবাই যদি মোৰ চেনেলটো চাই আছে লাইক কমেণ্ট সাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ভিডিঅ'টো একেবাৰে শেষলৈকে চোৱা সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনালোঁ আৰু আজিলৈ আহোঁ ধন্যবাদ